জিএমচিক প্ৰত্যাহ্বান পদপথৰ ব্যৱসায় মানি নলয় জিএমচিৰ আহ্বান দিছপুৰ প্ৰেছ ক্লাবত পথ ব্যৱসায় সংস্থাৰ সংবাদমেল জিএমচিৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে যে পদপথৰ ব্যৱসায় বন্ধ কৰক এই ঘোষণাক মানি লবলৈ অমান্তি হয় সংস্থা পথ ব্যৱসায় সংস্থাৰ দাবী পথ ব্যৱসায়িক উচ্ছেদ আৰু ভাবুকি প্ৰদান কাৰ্য মাইক ঘোষণা বন্ধ কৰক ছয় মাইল উৰণীয়া সেতুৰ তলৰ বজাৰখন পুনৰ স্থাপন কৰি ব্যৱসায়ীসকলক পুনৰ সংস্থাপনৰ দাবী পথ ব্যৱসায়ীসকলক পৰিচয় পত্ৰ আৰু ব্যৱসায়ৰ অনুমতি পত্ৰ প্ৰদানৰ দাবী উত্থাপন কৰে সংস্থাই ব্যৱসায়ীসকলক প্ৰধানমন্ত্ৰী স্বনিধি আঁচনিৰ জৰিয়তে 10,000 টকাকৈ ঋণ দিয়াৰো দাবী জনায় 50খন ভেণ্ডিং জ'ন ঘোষণা কৰাৰ দাবী ব্যৱসায়ী সংস্থাৰ শেহতীয়াকৈ গুৱাহাটী পৌৰ নিগমে এক নিৰ্দেশনা জাৰি কৰিছিল পদপথসমূহ মুকলি কৰাৰ বাবে উচ্ছেদ অভিযানৰ এক কাৰ্যসূচী হাতত লৈ গুৱাহাটী পৌৰ নিগমে আৰু এই কাৰ্যত ক্ষুণ্ণ হৈছে পদপথৰ ব্যৱসায়ীসকল জিএমচিক প্ৰত্যাহ্বান জনাইছে পদপথৰ ব্যৱসায়ীসকলে মানি নলয় জিএমচিৰ আহ্বান দিছপুৰ প্ৰেছ ক্লাবত পথ ব্যৱসায়ী সংস্থাৰ সংবাদমেল আৰু জিএমচিৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে যে পদপথৰ ব্যৱসায় বন্ধ কৰক আৰু এই ঘোষণাক মানি লবলৈ অমান্তি হয় সংস্থা ছয় মাইল উৰণীয়া সেতুৰ তলৰ বজাৰখন পুনৰ স্থাপন কৰি ব্যৱসায়ীসকলক পুনৰ সংস্থাপনৰ দাবী জনাইছে পথ ব্যৱসায়ীসকলক পৰিচয় পত্ৰ আৰু ব্যৱসায়ৰ অনুমতি পত্ৰ প্ৰদানৰো দাবী জনোৱা হৈছে ব্যৱসায়ীসকলক প্ৰধানমন্ত্ৰী স্বনিধি আঁচনিৰ জৰিয়তে 10,000 টকাকৈ ঋণ দিয়াৰো দাবী উত্থাপন কৰিছে তেওঁলোকে আনহাতে 50খন ভেণ্ডিং জ'ন ঘোষণা কৰাৰ দাবী উত্থাপন কৰে ব্যৱসায়ী সংস্থাই মাইক এনাউন্স আৰু অন্যান্য কাৰ্যসূচী আমাৰ বন্ধ কৰক তেখেতসকলে আমাক সুৰক্ষিতভাৱে দোকান কৰাৰ ব্যৱস্থা কৰক ছয় মাইল উৰণীয়া সেতু তলৰ বজাৰখন পুনৰ সংস্থাপন কৰি উচ্চতিৰ ব্যৱসায়ীসকলক তাত বহাৰ ব্যৱস্থা কৰক পথভাৱীসকলৰ পৰিচয় পত্ৰ আৰু ব্যৱসায়ৰ অনুমতি পত্ৰ প্ৰদানৰ ব্যৱস্থা কৰক সকলো পদপথ ব্যৱসায়ীকে প্ৰধানমন্ত্ৰী স্বনিধি আঁচনিৰ জৰিয়তে 10,000 টকা ঋণ পোৱাটো নিশ্চিত কৰক আৰু যিসকল পথভাৱীয়ে উক্ত ঋণ লৈ ইতিমধ্যে খুটে মূলে পৰিশোধ কৰিছে তেওঁলোকক 50,000 টকা ঋণ প্ৰদানৰ ব্যৱস্থা কৰক আৰু তেওঁ যানজঁট দোহাই দিছে মই এতিয়া প্ৰশ্ন কৰিছোঁ কোনো পথৰ ব্যৱসায়ী ক'তো যানজঁটৰ ব্যৱস্থা কৰা নাই তেওঁ যিমানখিনি ভোট পাইছে তাৰ আধাখিনি ভোট কিজানি আমাৰ পথৰ ব্যৱসায়ী কমিছে তেনেস্থলত এই মানুহখিনিৰ প্ৰতি তেওঁ দায়িত্ববোধ নাই নেকি ভোটটো দি জিকাৰ পিছত তেওঁ মেয়ৰ হ'লে বা যি মন যায় তাকে কৈ যাব গতিকে মই তেওঁলোকক প্ৰশ্ন কৰিছোঁ যে কথা আৰু কামৰ মাজত তেওঁ সামঞ্জস্যতা দেখুৱাওক আৰু তেওঁ যিহেতু আমাক অপমান কৰা নাই মই অনুভৱ কৰোঁ পথৰ ব্যৱসায় ক্ষেত্ৰত ৰেহাই পত্ৰীৱালাৰ ক্ষেত্ৰত আমাৰ প্ৰধানমন্ত্ৰী মোদীকো তেওঁ অপমান কৰিছে ইয়াৰ বাবে তেওঁ আমাক স্পষ্টীকৰণ দিয়ক যাতে এই কথাটো কেলৈ কৈছে কি হ'ব পাৰে নিৰাপত্তা বেষ্টনীত থকা মুখ্যমন্ত্ৰীৰ কনভয় অতিক্ৰম কৰিলে মুখ্যমন্ত্ৰীৰ কনভয় অতিক্ৰম কৰি কি দশা হ'ল এজন যুৱকৰ চাওক যুৱকজন 21 বছৰীয়া নাৰায়ণ চৰকাৰ বাইক আৰোহী যুৱকজনে সাহসেৰে অতিক্ৰম কৰিছিল মুখ্যমন্ত্ৰীৰ কনভয় দেওবাৰে মুখ্যমন্ত্ৰীয়ে স্বচক্ষে মহানগৰীৰ সমস্যা প্ৰত্যক্ষ কৰিবলৈ নামিছিল ৰাজপথত এই ঘটনাৰ সময়ত মালিগাঁও অভিমুখে গৈ আছিল মুখ্যমন্ত্ৰী সেই সময়তেই যুৱকজনে অতিক্ৰম কৰে মুখ্যমন্ত্ৰীৰ কনভয় লগে লগে আৰক্ষী আটক কৰিবলৈ বাধ্য হয় যুৱকজনক আৰক্ষীয়ে যুৱকজনৰ বাইকখন জব্দ কৰি ৰাখিছে জালুকবাৰী থানাত কিয় যুৱকজনে অতিক্ৰম কৰিছিল মুখ্যমন্ত্ৰীৰ বাহন কিয় মনা নাছিল আৰক্ষীৰ বাধা আৰক্ষীয়ে অব্যাহত ৰাখিছে এই সমগ্ৰ ঘটনাৰ তদন্ত ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আমি নিশাৰ মহানগৰীৰ চফৰ দেখুৱাইছিলোঁ আৰু তেনে সময়তেই মুখ্যমন্ত্ৰীৰ কনভয় অতিক্ৰম কৰিছিল এইজন বাইক আৰোহীয়ে মুখ্যমন্ত্ৰীৰ কনভয় অতিক্ৰম কৰি এই যুৱকজনৰ কি দশা হ'ল আমি দেখুৱাইছোঁ এই মুহূৰ্তত যুৱকজন 21 বছৰীয়া নাৰায়ণ চৰকাৰ বুলি জানিব পৰা হৈছে বাইক আৰোহী যুৱকজনে সাহসেৰে অতিক্ৰম কৰিছিল মুখ্যমন্ত্ৰীৰ কনভয় মহানগৰবাসীৰ সমস্যাৰ বুজ লৈছিল মুখ্যমন্ত্ৰীয়ে নিশাৰ মহানগৰীত অলিয়ে গলিয়ে গৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে মালিগাঁও অভিমুখে গৈ থকাৰ সময়তে এই ঘটনা সংঘটিত হয় সেই সময়তেই যুৱকজনে অতিক্ৰম কৰিছিল মুখ্যমন্ত্ৰীৰ কনভয় লগে লগে আৰক্ষীয়ে আটক কৰিবলৈ বাধ্য হয় যুৱকজনক আৰক্ষীয়ে যুৱকজনৰ বাইকখন জব্দ কৰি ৰাখিছে জালুকবাৰী থানাত কিয় যুৱকজনে অতিক্ৰম কৰিছিল মুখ্যমন্ত্ৰীৰ বাহন বা কিয় মনা নাছিল আৰক্ষীৰ বাধা এই সন্দৰ্ভত বৰ্তমান সোধা পোছা অব্যাহত ৰখা হৈছে যুৱকজনক তিনিচুকীয়াত অবৈধ সুৰাৰ বিৰুদ্ধে জিলা প্ৰশাসনৰ অভিযান অব্যাহত
দি আপুজ নামৰ ৰেষ্টুৰেণ্টখন প্ৰশাসনে ছিল কৰাৰ পিছত এইবাৰ এম এম বি নামৰ অন্য এখন ধাবাত অভিযান তিনিচুকীয়া জিলা প্ৰশাসনৰ। তিনিচুকীয়াৰ কাৰ্যবাহী দণ্ডাধীশ নীলুৰাম শৰ্মা আৰু আবকাৰী অধীক্ষক মণিলা বৰঠাকুৰৰ নেতৃত্বত চলা এটা অভিযানত ধাবাখনৰ পৰা জব্দ কৰা হয় বৃহৎ পৰিমাণৰ সুৰা। ইফালে তিনিচুকীয়া পানীতোলা বাইপাছত থকা ধাবাখনৰ পৰা বৃহৎ পৰিমাণৰ অবৈধ সুৰাৰ উপৰিও 10টা ঘৰুৱা ৰন্ধন গেছ চিলিণ্ডাৰো জব্দ কৰিবলৈ সক্ষম হয় অভিযানকাৰী দলটোৱে। মহানগৰীৰ খবৰ। মহানগৰীৰ এ টি এমে চোৰৰ হেনচকু, দুষ্টচক্ৰৰ হেনচকু। বৃদ্ধ অসহায় লোকক টাৰ্গেট কৰিছে এতিয়া দুষ্টচক্ৰই। সহায় কৰাৰ চলেৰে হাতৰ মুঠিত এ টি এম সলাই লুটি নিয়ে ধন। মহানগৰীৰ বয়োজ্যেষ্ঠ অকলশৰীয়া লোকৰ সন্মুখত আন এক নতুন বিপদ। এ টি এমৰ পৰা ধন উলিয়াব যোৱা তেনে লোকক এতিয়া টাৰ্গেট হিচাপে লৈছে একাংশ দুষ্টচক্ৰই। দেওবাৰে বিয়লি মহানগৰীৰ ডাউন টাউনত থকা ষ্টেট বেংকৰ এ টি এমলৈ ধন উলিয়াবলৈ গৈছিল উমেশ চন্দ্ৰ বৰুৱা নামৰ এগৰাকী বৃদ্ধই, আৰু তাৰ পাছত ভৰি দিলে প্ৰবন চকৰ ফাণ্ডত। মুহূৰ্তৰ ভিতৰতে যুৱককেইজনে এখন উবেৰ বাহনত উঠি অন্তৰ্ধান হোৱাৰ পিছতেই উপায়হীন হৈ উমেশ চন্দ্ৰ বৰুৱা নামৰ বৃদ্ধগৰাকীয়ে কাষ চাপে দিছপুৰ আৰক্ষীৰ। কিন্তু একাউণ্টটো বন্ধ কৰালৈ ইতিমধ্যেই দুৰ্বৃত্তই বৃদ্ধগৰাকীৰ একাউণ্টৰ পৰা সৰকাই নিলে 1,25,000 টকা। ভুক্তভোগী বৃদ্ধগৰাকীৰ পৰিয়ালে একাউণ্টটোৰ ষ্টেটমেণ্ট উলিওৱাত 50,000 টকা বেলতলাৰ ভৱেন্দ্ৰালয়ৰ সমীপৰ এটা এ টি এমৰ পৰা ওলোৱাৰ বাতৰি পোৱা হৈছে, আৰু তাৰ সমান্তৰালকৈ বৰপেটাৰ এম ষ্ট'ৰ নামৰ মোবাইল বিপণীখনৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰা হৈছিল 75,000 টকা। জন্ম, মৃত্যু আৰু বিবাহ কোন সময়ত কেতিয়া হয় কোনেও ক'ব নোৱাৰে। কোৱা হয় এয়া বিধাতাৰ লিখন। শিৱসাগৰৰ মৌপুৰীয়া গাঁৱত দেওবাৰে নিশা দেখা গ'ল এক ব্যতিক্ৰমী বিবাহ, যাৰ বাবে উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰে মৌপুৰীয়া গাঁৱত। গাঁওখনত দেখা গ'ল 21-জোৰা বয়োজ্যেষ্ঠ দৰা কইনাৰ সমূহীয়া বিবাহ কাৰ্য। গাঁওখনৰ যিসকলে আজিৰ পৰা 30-40 বছৰ আগেয়ে ছোৱালী পলুৱাই নিছিল অথবা বিয়া পাতিলেও বিভিন্ন কাৰণত সামাজিক ৰীতি নীতিমতে বিবাহ সম্পন্ন কৰিব পৰা নাছিল, সেইসকলে যোৱা নিশা সামাজিক ৰীতি নীতিৰে সম্পন্ন কৰে বিবাহ। বিপিএফ ত্যাগ কৰিলে দলটোৰ সাধাৰণ সম্পাদক প্ৰবীণ বৰুৱে। বিপিএফে বিটিআৰত পুনৰ পৰিষদ গঠন কৰিব বুলি দলটোৱে দাবী কৰি অহাৰ সময়তেই 2009 চনৰে পৰা বিপিএফত থকা দলটোৰ সাধাৰণ সম্পাদক প্ৰবীণ বৰুৱাই কিয় দলীয় সভাপতি হাগ্ৰামা মহিলাৰীলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে। বিপিএফ নেতা প্ৰবীণ বড়োৰ দল ত্যাগ। সাধাৰণ সম্পাদকৰ পদৰ লগতে দলৰ প্ৰাথমিক সদস্য পদ ত্যাগ কৰিলে প্ৰবীণ বৰুৱাই। সাধাৰণ সম্পাদক আৰু প্ৰাথমিক সদস্য পদৰ পৰা পৰিত্যাগ কৰিলে তেওঁ সম্পূৰ্ণ পৰিত্যাগ কৰা দিয়ে, কণ্ডল নাই, সম্পূৰ্ণ ব্যক্তিগত। প্ৰবীণ বৰুৱাই বিপিএফ ত্যাগ কৰাৰ পিছতে স্বাভাৱিকতে প্ৰশ্ন উঠিছে, প্ৰবীণ বৰুৱাই ক'ত যোগদান কৰিব, আপত নে ইউপিপিএলত। সদ্যহতে প্ৰবীণ বৰুৱাই কোনো ৰাজনৈতিক দলত যোগদান নকৰোঁ বুলি ক'লেও ইউপিপিএলত যোগদানৰ সম্ভাৱনাকো নুই কৰা নাই। ইউপিপিএল দলৰ পৰা যদি আপোনাৰ দুৱাৰ খোলা থাকে, সেই কথাটো এতিয়াই ক'ব পৰা নাযায়, সেইটো এতিয়াই ক'ব পৰা নাযায়। যিবিলাক মোৰ ফলোৱাৰ্ছ আছে, শুভাকাংক্ষী আছে, অলপ তেওঁলোকৰ লগত আলোচনা কৰি পেলাই ঠিক কৰিম। সমান্তৰালভাৱে প্ৰবীণ বড়োৱে আপত যোগদান কৰিব বুলিও চৰ্চা চলিছে। আনহাতে শেহতীয়াকৈ প্ৰবীণ বড়ো সোমাই পৰিছে আন এক বিতৰ্কত। প্ৰথমে চাওক এই দৃশ্য। একালৰ সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতিগৰাকীৰে তৰ্কযুদ্ধত লিপ্ত হৈছে বহুকেইগৰাকী আছু সদস্য। এয়া দেওবাৰে টংলাৰ দৃশ্য। প্ৰবীণ বড়োৰ নেতৃত্বত দেওবাৰে টংলাত সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সতীৰ্থ সন্মিলনৰ যোজা চলিছিল। তেনে সময়তে 200+ আছু সদস্যই আগুৰি ধৰে প্ৰবীণ বড়োসহ প্ৰাক্তন আছু সদস্যসকলক। দুই দলৰ কথাৰ কটাকুটিৰ অন্তত সন্মিলন বাতিল কৰিবলৈ বাধ্য হ'ল প্ৰবীণ বড়ো।
আছু আৰু প্ৰাক্তন আছুৰ মাজত এই মুখামুখি সংঘাতৰ আৰম্ভ মূলত প্ৰবীণ বড়োৱে। বহুতৰ মনত প্ৰশ্ন উঠিছে, সক্ৰিয় ৰাজনীতিৰ পৰা প্ৰবীণ বড়োৱে কিয় পুৰণি আছুৰ চিনাকিৰে এখন নতুন মঞ্চ গঢ়াৰ চেষ্টা কৰিছে। দুবাৰকৈ বৰুৱা সমষ্টিৰ পৰা বিধানসভা নিৰ্বাচনত পৰাজয় বৰণ কৰা প্ৰবীণ বড়ো সক্ৰিয় ৰাজনীতি বা BPFত ক্ৰমে অপ্ৰাসংগিক হৈ পৰিছিল নেকি, নে কোনো নতুন দলত যোগদান কৰাৰ পূৰ্বে পুনৰ পুৰণি চিনাকিৰে সুবিধা ল'ব বিচাৰিছে প্ৰবীণ বড়োৱে। মছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কোকৰাঝাৰৰ চেৰফাংগুৰি কাণ্ডত জড়িত আছে মডেল আৰু ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে এই মডেলগৰাকীক। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে স্বামী বিকাশ বোথ্ৰাসহ মডেল নৱনীতা বৰ্মন বোথ্ৰাক। দুৰ্বৃত্তৰ গুলীত আহত হৈছিল সুনীল মণ্ডল নামৰ এজন ব্যৱসায়ী। এই ঘটনাত এই পৰ্যন্ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মুঠ 6 লোকক। কেলৰ নামত চেৰফাংগুৰিৰ সুনীল মণ্ডলক এইদৰেই ধন দাবী কৰিছিল দুৰ্বৃত্তই। তাৰ এসপ্তাহ পিছতে ঘৰতে গুলিয়াই থৈ গ'ল বন্দুকধাৰীয়ে। আৰক্ষীয়ে ঘটনাৰ তদন্ত আৰম্ভ কৰিয়েই গ্ৰেপ্তাৰ কৰিলে মডেল নৱনীতা বৰ্মন বোথ্ৰা। গ্ৰেপ্তাৰ কৰিলে মডেলগৰাকীৰ স্বামী বিকাশ বোথ্ৰাকো। এই ঘটনা সন্দৰ্ভত আৰক্ষীয়ে এতিয়ালৈ গ্ৰেপ্তাৰ কৰিছে মুঠ 6 লোকক। এই লোকসকল উগ্ৰপন্থী সংগঠন KLৰ সমৰ্থক তথা শুভাকাংক্ষী। उस केस में अभी तक हमने 6 लोगों को अरेस्ट किया और उनका पूछताछ चल रहा है और उनके पूछताछ से भी काफ़ी सारी इन्फॉर्मेशन हमारे हाथ में आई है। वी आर कॉन्फिडेंट कि शॉर्टली ही ये केस भी हम सक्सेसफुली इन्वेस्टिगेट और कंप्लीट कर लेंगे। किंतु मॉडल नवनीता बर्मन बोथ्रा आरोपी गिरफ्तार कर ले क्यों? मॉडल नवनीता बर्मन बोथ्रा KLৰ नेता পাৰ্থপ্ৰতিম বৰ্মন उर्फे बाप्पार ज्येष्ठ भग्नी। নৱনীতা বৰ্মন বোথ্ৰাৰ সৈতে টেলিফোনেৰে সঘন যোগাযোগ হৈ থাকে KLৰ নেতা পাৰ্থপ্ৰতিম বৰ্মনৰ। যোগাযোগ হৈ থাকে নৱনীতা বৰ্মনৰ স্বামী বিকাশ বোথ্ৰাৰো। নৱনীতা বৰ্মন বোথ্ৰা আৰু স্বামী বিকাশ বোথ্ৰাৰ KLৰ নেতা পাৰ্থপ্ৰতিম বৰ্মনৰ টেলিফোনিক যোগাযোগৰ ক্লু লাভ কৰাৰ পিছতে দুয়োগৰাকীক গ্ৰেপ্তাৰ কৰে কোকৰাঝাৰ আৰক্ষীয়ে। ইমান আমি কানেকশ্যন পাইছোঁ কি লোকেলত কোনোবা তাৰ সোর্সেছ আছে, ইনফৰমেশ্যন সিম্পাথাইজাৰ আছে, যোনে ইনফৰমেশ্যন দি থাকে তাৰ এগেইনষ্টতে আমি একচন ষ্টাৰ্ট কৰিছোঁ। কোকৰাঝাৰ চহৰৰ 10 ৱাৰ্ডত ঘৰ KLৰ নেতা পাৰ্থপ্ৰতিম বৰ্মনৰ। 12 পূৰ্বে ঘৰৰ পৰা ওলাই গৈছিল পাৰ্থপ্ৰতিম বৰ্মন। তেতিয়াৰে পৰা ঘৰৰ লগত কোনো সম্পৰ্ক নাই পাৰ্থপ্ৰতিম বৰ্মনৰ। এই মন্তব্য ৰুগীয়া মাতৃ অনুপা বৰ্মনৰ। কিমান বছৰ আগত ওলাইছে ঘৰৰ পৰা? এই 12 মানে হ'ল। তাৰপিছত অহা নাই? নাই, ক'ত আহে আৰু। কোকৰাঝাৰৰ আৰক্ষী অধীক্ষক প্ৰতীক বিজয় ডুবেৰ মতে বিগত 4-5 ধৰি KLত কোনো যুৱক যুৱতীয়ে যোগ দিয়া নাই। 5-6 পহিলে কুচ লড়কে জইন কৰে গে থে আপোনাৰ ঘৰ মে নহি আয়ে থে ৱহি হে নয়া তো কোই উনকা ৰিক্ৰুটমেণ্ট হামাৰে ইয়াছে নহি দেখা হে। কিয়াজি নহক, নিজকে ডন বুলি পৰিচয় দি ঘৰতে গুলিয়াই থৈ যোৱা ঘটনাই বিটিআৰৰ শান্তি আৰু নিৰাপত্তাৰ স্বৰূপ উদঙাই দিছে। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰী, News18 অসম নৰ্থ ইষ্ট। মন্ত্ৰী বিমল বৰাৰ মহানুভৱতা। পথ দুৰ্ঘটনাত আহত যুৱকক নিলে হাস্পতাললৈ। নিশা টিংখাঙৰ নখাটৰ সমীপত পথ দুৰ্ঘটনা। এম্বুলেঞ্চত উঠি মন্ত্ৰীয়ে যুৱকক নিলে হাস্পতাললৈ। তীব্ৰ বেগেৰে চিকিৎসালয় পালেগৈ এখন এম্বুলেঞ্চ। এম্বুলেঞ্চৰ পৰা নমোৱা হল ৰোগী। তাৰ পিছতে নামিল মন্ত্ৰী বিমল বৰা। ঘটনা কি? অসুস্থ নেকি মন্ত্ৰীৰ আত্মীয়? এনে কি পৰিস্থিতি হ'ল? মন্ত্ৰী নিজে এম্বুলেঞ্চত উঠি আহিল?
নিশা টিংখাঙৰ সমীপত ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাত পতিত হৈছিল যুৱক। ঘটনাস্থলীৰ সমীপতে বিশ্ব পৰিৱেশ দিৱসৰ কাৰ্যসূচীত অংশ লোৱা মন্ত্ৰী বিমল বৰাই তৎপৰতা দেখুৱাই নহয় নিজেই এম্বুলেন্স মাতি আনি ৰোগীৰ সৈতে আহিল চিকিৎসালয়লৈ। এই ঘটনা সামাজিক মাধ্যমত ভাইৰেল হোৱাৰ পিছতে মন্ত্ৰীৰ ভূমিকাক ৰাইজেও দিছে বাহ বাহ। ডিব্ৰুগড়ৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চিৰিয়াখানা চাবলৈ যাম বুলি ভাবিছে নেকি? যদি ভাবিছে, আপোনাৰ বাবে আছে এটা ভাল খবৰ। জীৱ জন্তু চাই ভাগৰি পৰিলে এতিয়াৰে পৰা চিৰিয়াখানাৰ ভিতৰত প্ৰাকৃতিক পৰিৱেশৰ মাজত বহি ল'ব পাৰিব থলুৱা ফলৰ ৰসৰ সোৱাদ। বাঘ চাবনে ভালুক থোপ খাই হৰিণা কেইটাই বাৰু কি কৰিছে? আপোন মনে বিচৰণ কৰিছে বিশ্ববিখ্যাত এশিঙীয়া গড়কেইটাই। আনহাতে চিঞৰি চিঞৰি দৰ্শনাৰ্থীক আদৰিছে হলৌ বান্দৰ কেইটাই। এই দৃশ্য অসম ৰাজ্যিক চিৰিয়াখানাৰ জীৱ জন্তুৰ এনে দৃশ্য প্ৰত্যক্ষ কৰিবলৈ নিতৌ চিৰিয়াখানা বৃদ্ধি পাইছে দৰ্শনাৰ্থীৰ সংখ্যা। আনহাতে কিছু দিনৰ পিছতে হ'ব বিদ্যালয়সমূহৰ গৰমৰ বন্ধ। সেই সময়ত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীয়ে ভিৰ কৰে চিৰিয়াখানাত। এনে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখিয়ে সোমবাৰে চিৰিয়াখানাত মুকলি কৰা হ'ল ফল ৰসৰ দুখন নতুন বিপণী। কোভিডৰ পাছত চিৰিয়াখানালৈ অহা পৰ্যটকে খোজকাঢ়ি ভাগৰি পৰিলে প্ৰাকৃতিক পৰিৱেশত প্ৰাকৃতিক সম্পদেৰে নিৰ্মাণ কৰা বিপণীত অলপ জিৰাই বিভিন্ন থলুৱা ফলৰ ৰসৰ জুতি ল'ব পাৰিব বুলি ক'লে অসম ৰাজ্যিক চিৰিয়াখানাৰ বন সংমণ্ডল বিষয়া অশ্বিনী কুমাৰে। অচ্ছি চিজ ইয়ে হ্যাঁ কি ইয়ে দোনো স্থল জো বনায়ে গয়ে হ্যাঁ ও বিলকুল হি এনভায়রনমেন্ট সে ফ্রেন্ডলি ওয়ে সে বনায়ে গয়ে হ্যাঁ ইনকা জো স্ট্রাকচার রাখা হ্যায় আর্কিটেকচার রাখা হ্যায় ইট ইজ অলমোস্ট ন্যাচুরাল ইট সিমস লাইক ন্যাচুরাল ইউ ক্যান সে কি ইট ইজ ইমবাইবিং উইথ দ্য জু। সেকেন্ড থিং ইজ কি ইয়াহা পে জো ভিজিটার্স আ রে হ্যাঁ দে উইল প্রোভাইড দেম অল দ্য ফ্রুট জুসেস লোকাল আর্টিকলস মিন্স অল দ্য আর্টিকলস উইচ হ্যাভ বিন প্রোভাইডিং বাই দেম। থলুৱা যুৱকৰ সংস্থাপনৰ বাট মুকলি কৰা হ'ল গেলেক্সি এণ্টাৰপ্ৰাইজ আৰু গিবন ষ্টল। এই কথা প্ৰকাশ কৰিলে নেৰামেকৰ সঞ্চালক মনোজ কুমাৰ দাসে। এইটো এটা বহুত ভাল প্লেটফৰ্ম হয়। ডেইলি ধৰক কিমান 1000-6000 সময় আৰু ছিজন লৈ ইয়াত ভিজিটৰ আহে। ৱাকিং মানে কাষ্টমাৰ্ছ ইয়াত তেওঁলোকে ৰিফ্ৰেছমেণ্ট নাছিলে, মাজতে ৰিফ্ৰেছিং পইণ্ট নাছিলে, তো ইয়াত ৰেষ্ট লোৱা জুচ বা এনেকুৱা ধৰণৰ নৰিছমেণ্ট জু আমাৰ যথেষ্ট মানে যথেষ্টখিনি বগাব লাগে। ইয়াত পাহাৰীয়া হয় তো ভাগৰ লাগে, কিন্তু ইয়াত তেনেকুৱা সুবিধা নাছিলে। আৰু ইয়াত 6 আমাৰ দুটা স্থলত 6 যুৱকৰ জীৱিকা নিৰ্বাহৰ এটা পথ মুকলি হৈছে। এই দুখন বিপণীত সংস্থাপন লাভ কৰিছে 6 যুৱকে, য'ত উপলব্ধ হ'ব আম, মৌচুমী, কৰ্দৈ, আনাৰস, থেকেৰা আদি ফলৰ ৰস। লগতে আপুনি খাবলৈ পাব পিঠা, লাড়ু, জলপান আৰু নানা থলুৱা আচাৰ। মৌচুমী বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।